কি কৰিছে হ'ব আৰু নুখুৱাব গাই চাই পেলাইছে হিৰো ৱাইফৰ লগত থাকিবলৈ মই থাকিলে বেচাৰ ঘুমাই লবি অকমানতে ওলাই লবি দৰাই থাকি মানে মোক ইয়াতে নমস্কাৰ আজিৰ ভ্লগটো আৰম্ভ কৰাৰ কাৰণটো হৈছে আমাৰ কুকুৰা কিটাৰলৈ আমাৰ মৰম আৰু ভালপোৱা সো চাই থাকক কক কক ও বেচেৰীজনী ও কপক কপক কৰিছে চাগে নেকি মোৰ নোৱাৰো ভয় লাগে মই কি কৰোঁ এনেকে লৈ লৈ খুৱাই দিবা হা শুনছো এনেকে লৈ লৈ খুৱাই দিবা মই ধৰি দিম মই চবতছে ভয় আপি চামুচ খনা ধৰি দিবলৈ কৈছো একদম ব্ৰিলিয়েণ্ট একদম বহুত কুকুৰা মৰি গৈছে কাৰণে ইয়াক খুৱাইছে খাচোন খা খা ভালো যাবি বেচাটো একো নহয় একো নহয় মেলিলে মুখখন তোৰ মুখখন মেলি দিলে মৰিবি জানো পানীও আনচোন বেটা পানী উমাৰ নাযাওঁ বাটিয়ে পানী বনাম বাটি পাবা অলপ চকুটো মেলি টেপিছে চাই এতিয়া চেয়াটো চকুটোতো মুদু মুদু তা মেলা আকৌ মুখখন লাগিয়ে ধৰিব পাৰে ন বুলিলে নি নাই নাই আছে তাকত আহি গৈছে তাকত আহি গৈছে চকুটো ধুতে পাবা মেলচোন মুখখন মেল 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 কলে গলে বমি কৰি দিছে কলে পলাছা বমি কৰি দিছে পানী আন গুগু এক গিলাচ আনিছে নেকি চুনুবাই খুৱাই দিব ৰবা এইখিনি দি দে এই গিৰাত দি দে পানী দি মেল মেল দে পাই পানী লগ ভাল পাইছে দেখাই গিলক কি হৈছে লাগি ধৰিছে চৰ্দি হৈছে তা ইয়াৰ মোৰ নিচিনা হৈছে মানে অৱস্থা খা পানী খা মই মানুহ বুলি জীয়াই আছো পানী খা খাই দে বেটা খাই দে দেই খালে যাবি খা নেখায় কান্দি দিলে এনিমেল লাভাৰ আমি আমাৰ ৰঘুকো বচাব নোৱাৰিলোঁ আৰু লগতে ৰঘুৰ যিজনী মাইকী আনি দিছিলোঁ আমি সেই তাইকো মানে বচাব নোৱাৰিলোঁ তাইৰ নামেই দিয়া নহ'ল আৰু তাই 14টামান কণী পাৰি থৈ গ'ল আৰু এতিয়া তাইৰ লগত থাকিবলৈ এক অনা হৈছিলে পাপাই খাটৰ পৰা এক আনিছিলে খাদৰ পৰা কিন্তু এইৰো এতিয়া বহুত বেমাৰ সেইকাৰণে আমি এক বচাবলৈ চেষ্টা কৰি আছোঁ কিন্তু আশা দেখা নাই কিন্তু তথাপিতো আমি চেষ্টা কৰিছোঁ লগত থাকিবলৈ মই থাকিলে বেচাৰ নাই মৰা মই আমি ইয়াক শুশ্ৰূষা কৰি মাৰিছোঁ ভালে হ'ব আৰু নুখুৱাব গাই চাই পেলাইছে বদমাছ হেৰি চেবোৰ বন্ধ কৰি ক'ত থবি সেইখনত বহাই লৈছা এই মেটখনত বহাই দে তাক ঠাণ্ডা চেলফি মাৰিছে কান্দি এইখন ডলাখনত হেৰি ধৰাখনত বহাই দিব লাগে কাপোৰখন আনি দিয়া তেতিয়াহ'লে কাপোৰখন আনি দিয়া মোৰ তোৰ নিচিনা অৱস্থা দেখিছ নাই ঐ কপক কপক কৰিছে এতিয়া অলপ চকুটো ডাঙৰকৈ মেলিছে খালি চা তই ন নিজকে অলপ বিশ্বাস কৰ গম পাইছ নাই তই জীবলৈ চেষ্টা কৰ তই যদি আৰু কেইদিনমান যদি উঠ চকু বন্ধ কৰিলে চকুটো নুচবি দুখ পাব চকুটো খুলিব পৰা নাই উঠিলে তই সাহস কৰ গম পাইছ নাই ইউ হেভ টু বি ষ্ট্ৰং তই ফাইট কৰিব লাগিব ইউটিউবত চাব লাগিব কেনেকে থবে নাই মই চকুটো মুদিলে মানে খুলিব নিবিচাৰে
উখাই নাপাব দেই সোমাই থাক ধুনীয়াকে তই দে এনেকে সোমাই থাক দে আৰু সেই খেলনাটো আছে খেলি থাক চাউলখিনি মা তুই বেটা হেৰি আকৌ চিকেন নহয় হেন তই কি বুলি মাৰিছ বা ফ্ৰম ডিজিজ বুলি ক ফ্ৰম ফিভাৰ HEN This is the one. Hand spelling. Kasi pulsa konti. Hey! Gun. Hey, kesle yakin? Tengori? পাও নাপাও বিলো মানে নেপাও জীৱনত দেখা নাই ঢেকিয়া গছ চিনি পাও নাই ঢেকীয়া গছ চিনি পাও একে খালি মিহি পাত বহি আছে বিলঙনি বুলি যে ঢেকীয়াকে দি দিওঁ বেটি হাঁহ হৈছে চা ককটো কি হৈছে হাঁহ হৈছে দেখিছা A few moments later. এইয়া now she is absolutely নহয় বাৰু একো absolutely ব্লাণ্ডাৰ আমি ইয়াক বচাবলৈ বহুত চেষ্টা কৰিলোঁ মই কন্দা নাই মানে পোনে লেন্সখন পিন্ধি আহিছোঁ নাই সেইকাৰণে এনেকুৱা হৈ আছে আৰু ইয়াক মানে হেৰি পেৰাচিটামলে খুৱাই দিলোঁ আমাৰ ওচৰত বেলেগ একো নাছিলে হা তো মাতি আছে মায়ে এই খাইছোগে ৰ'বা বাঢ়ি দিয়া তাৰপিছতে সৰু হৈ আছে হা লেন্স পিন্ধি আছো না সেইকাৰণে এটা চকু সৰু হৈ আছে বাৰু মানুহে ভাবিব কি লেন্স পিন্ধি এটা চকু সৰু নহয় মানে পোনে পিন্ধিছোঁ না আৰু বহুত দিন মই পিন্ধা নাছিলোঁ মানে আৰু কাইলৈ আমাৰ অধিৱেশন যোৱা প্লেনিং আছে ন সেইকাৰণে পিন্ধিলোঁ ন সেইকাৰণে আৰু অলপ চাৰ্জ কৰিছোঁ মানে লেন্সখন চ' এতিয়া মেইন কথা কি আৰু আমাৰতো হিৰো মৰিলে আপোনালোকক কোৱাই হোৱা নাই হয় নাই ভেৰি চেড নিউজ আৰু তাৰপিছতে ৰঘু মৰিলে ৰঘু যে মতা ৰঘু মৰিলে হা সি বাৰু সেই যুঁজি মেলি ক'ৰবাত গ'ল নাজানো তাৰ মানে কেনেকৈ সি মৰিলে সেইটো ৰাজ হয় এটা তাৰপিছতে আকৌ ৰঘু মাইকীজনী আনিছিলোঁ যে আমি সেই কণী দেখাইছিলোঁ যে সেই তাইও মৰিলে সেই তাই বেমাৰত মৰিলে তাৰপিছতে এইক আনিছিলে মানে ৰঘু মাইকীজনীৰ লগত থাকিবলৈ আনিছিলে তাই অকলে হৈ গৈছিলে ন সি মৰাৰ পিছত কিন্তু আকৌ কি হ'ল 3 দিনমান হৈছেহে চাগে ন 3 দিনমান হৈছেহে পুৰা এতিয়া বেমাৰ আহিছে ন কুকুৰাবিলাক পুৰা মৰিছে আমাৰ বাউণ্ডেৰীতে লোকৰ কুকুৰাবোৰ আহি মৰি আছে চ' সেইকাৰণে মানে বচাবলৈ বহুত দিগদাৰ এইটো টাইমত কিন্তু তথাপিতো আমি কি কৰিলোঁ বেলেগটো একো মেডিচিন নাছিলে আৰু আজিতো পুৰা মৰিব বুলি ভাবিছিলোঁ ৰাতিপুৱা যেনেকৈ জুপুকা লাগি আছিলে চ' আমি কি কৰিলোঁ সেইকাৰণে পেৰাচিটামলকে খুৱাই দিলোঁ মানে গুৰি কৰি দেখিছিলে ন অথনি কেনেকৈ খুৱাইছিলে ভণ্টি আৰু মায়ে আৰু পেৰাচিটামল খুৱাই দিয়াৰ পিছত আৰু এতিয়া অলপ পানী চানী খুৱাই আছে বাৰু ভণ্টি সি অলপ থিয় হৈছে এতিয়া বাট নাজানো আৰু কিমান দেৰি ছাৰ্ভাইভ কৰিব পাৰিব সি তাৰপিছত এতিয়া পিছত দেখাম বাৰু আপোনালোকক আমাৰ ছাৰ্ভাইভ কৰিব পাৰিলে নে নোৱাৰিলে বেলেগ ব্লগত কিন্তু আজিলৈ মোৰ দেৰি হৈছে বহুত মায়ে মাতি আছে চ' বাই একদম ছাডেন ব্লগ হ'ল এইটো বহুত ছাডেন ব্লগ মানে আমি কুকুৰা পুহি বহুত ভাল পাওঁ আৰু মৰমত আমি নাম চামো দি দিওঁ ন সিহঁতক চ' এটা মানে ইম'চনেল এটেচমেণ্ট হৈ যায় আমাৰ সিহঁতৰ লগত চ' কিজানি আপোনালোকৰো তেনেকুৱা হয় সেইকাৰণে আপোনালোকৰো যাতে সহায় হওক পেৰাচিটামলটো হেল্প কৰে বিকজ সিহঁতৰ অলপ ফিভাৰ টাইপে হৈছে ইয়াৰ পৰা কফ হৈ গৈছে মানে আমি গম পাইছোঁ চ' সেইকাৰণে অলপতো সহায় কৰে 3 দিনৰ আগতে ইয়াক পেৰাচিটামল খুৱাইছিলোঁ সেইকাৰণে ছাৰ্ভাইভ কৰিলে নহ'লে 3 দিনৰ আগতে মৰিলে হ'লে চ' বাই কৈ দিয়া বাই কৈ দিয়া কক বাই কৈ দিয়া খাইছে দেখিছে ইমান ধুনীয়াকে 1 hour later. ক'ত যোৱা তুমি কি আছিলে স্ক্ৰিপ্ট ভুল গৈ লং টাইমত আচ্ছা অ'কে চ' আমাৰ ডাঙৰ এখন মৰাণত গ'ল ফুৰিবলৈ মৰাণত ফুৰিব গৈছে দেই মানে মৰাণত আমাৰ কোৱাৰ্টাৰটো ৰখীয়া কৰি আছে সি আচ্ছা আৰু অলপ তই বেগটো চাই দিবি হা মই নাজানো দে বেগ চেগ চাবলৈ মই গছত খুন্দুৱাই দিম দৌৰাই থাকিবি মানে মোক এতিয়া এজন ব্লগাৰ্ছবিলাকে যেতিয়া যে ট্ৰেকিঙত যায় কেনেকুৱা You can keep it here also. No. Okay, first আমি বেক গ্লাছটো মই তোমালোকক এতিয়া গাড়ী চলাবলৈ শিকাম ফাৰ্ষ্ট বেক গ্লাছটো মিলাবা তাই নিজে নাজানে গ্লাছ খুলি লওঁ ফৰ দ্য ইমাৰ্জেঞ্চি ওলাব লাগিব তো ইমাৰ্জেঞ্চি মইতো ওলাই যাম তই লাগি ধৰিবি হেণ্ড ব্ৰেকটো নমাম এণ্ড দেন ব্ৰেকটো আনি কিনে ষ্টাৰ্ট দিম গানো বাজি গ'ল এইটোৰ ওপৰত আছে হাই চেম
আমাৰ এইটো দেখাই দিয়ে অট'মেটিক হয় অট'মেটিক অট'মেটিক হয় আমাৰ চ' এতিয়া ডাইৰেক্ট ইয়াত হেৰি নাই ব্ৰেক নহয় ব্ৰেক নাই গেৰ নাই ড্ৰাইভাৰ এইবোৰ ড্ৰাইভাৰ দেখিছেনে 난 모를 거야